আপোনাৰ ঘৰত যদি এখন চাৰিচকীয়া বাহন আছে বা আপুনি এখন চাৰিচকীয়া বাহন ল'ম বুলি ভাবিছে বা আপোনাৰ ঘৰৰ ৰিলেটিভত কোনোবা এনেকুৱা ধৰণৰ চাৰিচকীয়া বাহন আছে তেতিয়াহ'লে আপুনি এই কথাটো জনাই খুবেই প্ৰয়োজন কিয়নো চৰকাৰে এটা নতুনকৈ নিয়ম লৈ আহিছে আৰু কি কি নিয়ম লৈ আহিছে আজি মই এই ভিডিঅ'টোত আপোনাক ক'বলৈ চেষ্টা কৰিম আশা কৰিছোঁ আপোনাৰ ভিডিঅ'টো চাই বহুতেই ভাল লাগিব আহক তেনেহ'লে দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ চাওক আমাৰ দেশত প্ৰতিদিনে বহুতখিনি পথ দুৰ্ঘটনা হয় আৰু এইবিলাকৰ কথা লক্ষ্য কৰি যাতে আপোনালোকক সুৰক্ষিত কৰিব পাৰে আপোনালোকৰ ফেমিলি সুৰক্ষিত কৰিব পাৰে বা আপোনাৰ গাড়ীখন সুৰক্ষিত কৰিব পাৰে এইবিলাকৰ কথা লক্ষ্য কৰি কেন্দ্ৰীয় চৰকাৰে কেইটামান নতুনকৈ নিয়ম লৈ আহিছে মানে কিছুমান বস্তু আপুনি লগাব লাগিব গাড়ীখনত কিছুমান চিষ্টেম আপুনি গাড়ীখনত লগাব লাগিব যাতে ডিজিটেল চিষ্টেমত আপুনি গাড়ীখন চলাব পাৰে যাতে ডিজিটেলি আপোনালোকক মানে এটা দুৰ্ঘটনা হোৱাৰ আগত মানে আপোনালোকক ছিগনেল এটা আপুনি পায় আৰু এইবিলাক বস্তু আপুনি গাড়ীখনত লগাব লাগিব কিছুমান নিয়ম আছে আপোনালোকে সেইবিলাকো পালন কৰিব লাগিব যাতে আপোনালোকৰ ফেমিলি হওক বা আপোনাৰ ঘৰৰ ৰিলেটিভ বা আপোনাৰ গাড়ীখন আপুনি যদি এখন নতুন গাড়ী ল'ম বুলি ভাবিছে বা আপোনাৰ ঘৰৰ কোনোবাই নতুন গাড়ী ল'ম বুলি ভাবিছে বা আপোনাৰ এখন গাড়ী আছে আগৰ পৰাই আছে তেতিয়াহ'লে আপুনি এই নিয়ম কথা বা এই বস্তুখিনি আপুনি গাড়ীখনত লগাব লাগিব যাতে আপোনাৰ গাড়ীখন চলোৱা টাইমত আপুনি সুৰক্ষিত থাকিব পাৰে আপোনাৰ ফেমিলি মেম্বাৰ সকলোবিলাক যাতে সুৰক্ষিত থাকিব পাৰে গাড়ীখনত উঠাৰ পিছত বা ৰাস্তাত চলাৰ পিছত যাতে সুৰক্ষিত হয় আৰু এইবিলাকৰ কথা লক্ষ্য কৰি কেন্দ্ৰ চৰকাৰে এনেকুৱা ধৰণৰ কিছুমান নিয়ম লৈ আহি থাকে আৰু এইটোৱে প্ৰথম আৰম্ভণি নিয়ম নহয় মানে আগতে এনেকুৱা ধৰণৰ আগতে নিয়ম লৈ আহিছিল আৰু এইটো এটা নতুনকৈ নিয়ম লৈছে আৰু এই নিয়মটো আপোনালোকৰ অক্টোবৰ মাহৰ পৰা মানে লগা আৰম্ভ হৈ যাব অক্টোবৰ মাহৰ পৰা আপোনালোকে এই নিয়ম কথা পালন কৰিবই লাগিব আৰু এতিয়া আপোনালোক মই কৈ যাম কোনকেইটা নিয়ম বা কি বস্তু আপুনি গাড়ীখনত লগাব লাগিব মই এতিয়া আপোনাক এটা এটাকৈ কৈ যাম ইয়াৰ ভিতৰত এক নম্বৰটো হ'ল আপুনি টায়াৰ ৰিপেয়াৰ কিট এটা আপুনি লগত ৰাখিব লাগিব মানে গাড়ীখনত আপুনি টায়াৰ ৰিপেয়াৰ কিট এটা আপুনি গাড়ীখনত ৰাখিব লাগিব যাতে আপোনালোকৰ এক্সট্ৰা আপুনি টায়াৰ লৈ ফুৰে সেনেকুৱা ধৰণৰ আৰু প্ৰব্লেম নাথাকে আৰু কোনোবা যদি সেনেকুৱা নাৰাখে তেতিয়াহ'লে টায়াৰ ৰিপেয়াৰ যিটো কিট আছে সেইটো গাড়ীখন কমচে কম ঠিক কৰি ল'ব পাৰে সেইকাৰণে টায়াৰ ৰিপেয়াৰ কিট আপুনি লগত ৰাখিব লাগিব আৰু দুই নম্বৰত হ'ল আপুনি টায়াৰ প্ৰেছাৰ মনিটৰিং চিষ্টেম এটা ৰাখিব লাগিব যাতে আপোনালোকৰ গাড়ীত যদি কেতিয়াবা হাৱাটো কম হৈ যায় তেতিয়াহ'লে আপুনি যাতে ছিগনেল পাই যায় আগতে ছিগনেল পাই যায় এক্সিডেণ্ট হোৱাৰ আগত আপুনি ছিগনেল পাই যায় এনেতো চলাই থাকিলে আপুনি গম নাপাব আপোনাৰ যদি হাৱাটো কম হৈ যায় আপুনি টায়াৰ প্ৰেছাৰ মনিটৰিং এটা চিষ্টেম আপুনি সেই গাড়ীখনত লগাব লাগিব আৰু তিনি নম্বৰ হ'ল গাড়ীত আপুনি এটা ৰিভাৰ্ছ পাৰ্কিং ডিভাইচ এটা লগাব লাগিব আৰু যাতে আপোনালোকৰ গাড়ীখন বেক কৰে তেওঁ যদি এক্সিডেণ্ট হৈ নাযায় বা ক'ৰবাত লাগি নাযায় সেইবিলাকত লক্ষ্য কৰি আপুনি ৰিভাৰ্ছ যিটো পাৰ্কিং চিষ্টেম আছে এই চিষ্টেমত আপুনি লগাব লাগিব আৰু 4 নম্বৰ নিয়মটো হ'ল আপোনালোকৰ গাড়ীখনত গ্লিচিং গ্লাছ লগাব লাগিব যাতে আপোনালোকৰ গাড়ীখন শীতল হৈ থাকে বেছি আপুনি গমাই পায় গৰমত বহুত গৰম হৈ যায় আৰু সেই গ্লিচিং গ্লাছৰ লগাৰ ফলত আপোনাৰ গাড়ীখন যাতে শীতল হৈ থাকিব কিছু আৰু সেইবিলাকৰ কাৰণে আপুনি গ্লিচিং গ্লাছ লগাব লাগিব গাড়ীখনত যদি আপোনাৰ এখন নতুন গাড়ী বা নতুন গাড়ীটো আহি যাব যদি আপোনাৰ পুৰণি গাড়ী আছে বা আপুনি এখন কোনোবা ঘৰত গাড়ী আছে আপুনি গ্লিচিং গ্লাছ লগাব লাগিব 4 নম্বৰ কথাটো হ'ল আপুনি এখন গ্লিচিং গ্লাছ লগাব লাগিব আৰু এইকেইটা আছিল আপোনালোকৰ নতুনকৈ আহিব লগা নিয়ম কথা আপোনালোকৰ এই নিয়মকেইটা অক্টোবৰ মাহৰ পৰা লগা আৰম্ভ হৈ যাব নতুনকৈ নিয়ম লাগু হৈ যাব আশা কৰিছোঁ আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিল যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক বটন এটা লাইক কৰি দিব আৰু যদি আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে আপোনাৰ মৰমৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব আজিলৈ ভিডিঅ'টোত এইখিনি আকৌ এটা নতুন ভিডিঅ'ত আপোনাক লগ পাম বুলি আশা থাকিল ধন্যবাদ জয় হিন্দ